দ্বিতীয়তে আছে ডাউ গ্রেন ডাউ আঠটা ভুল এক দুই তিনি চারি পাঁচ ছয় সাত আঠ সাধনা মানে কি আমি যিকোনো বস্তু এটা শিকিবৰ কাৰণে কিবা এটা জানিবৰ কাৰণে আমি সদায় সাধনা কৰোঁ খেলাৰ ক্ষেত্ৰত হওক যিকোনো ক্ষেত্ৰত আমি যেতিয়া আমি কিবা কৰিব বিচাৰোঁ কিবা এটা আমি নতুনকৈ কৰিব বিচাৰোঁ তেতিয়া আমি সদায় তাত সাধনা লাগে সফল হ'বৰ বাবে সাধনা লাগে ঠিক তেনেদৰে আপোনালোকে আজি মোৰ পৰা ঢোল শিকিছে মোৰ পৰা চাইছে মই যিখিনি জানো আপোনালোকৰ ইউটিউবত শ্বেয়াৰ কৰিছোঁ আপোনালোকে চাই এইখিনি শিকিবলৈ এটা সাধনা কৰিছে মানে আপোনালোকে সাধনা কৰিছে মোৰ ভিডিঅ' চাই কিন্তু আপোনালোকে শিকিবৰ কাৰণে কি সাধনা কৰিব লাগিব আমাৰ হাত দুখন সাধনা কৰিব লাগিব ভালদৰে আমি বুজিব লাগিব বজাব লাগিব ঠিক আছে গতিকে আমি হাতৰ সাধনা কৰিব লাগিব হাতখনক ভালকৈ সাধনা কৰিলেহে আমাৰ ঢোল শিকাৰ প্ৰতি আমাৰ যিটো সাধনা সেইটো আমাৰ সাৰ্থক হ'ব গতিকে চাওক ষষ্ঠ সাধনা মানে কি কিছুমান বুল দিয়া আছে আমি ভালদৰে ঢোলটো বজাবৰ বাবে ঢোলত ভালকে বুলখিনি ফুটাই তুলিবৰ বাবে আমি কি কৰিব লাগিব কিছুমান বুল বজাব লাগিব বা আমাৰ যিটো নিম্নলয় মধ্যলয় উচ্চলয় গোটেইকেইটা লয়ত যাতে বজাব পৰাকৈ আমি হাতখন ফ্ৰী কৰিব লাগিব বুলনিখিনি শুদ্ধকে ভালকে স্পষ্টকে জোৰত আহিব পাৰিব লাগিব সেয়েহে সেই সকলোবোৰ আনিবৰ বাবে কিছুমান বুল মই আপোনালোকৰ আগলৈ প্ৰস্তুত কৰি উলিয়াইছো চাব প্ৰথমতে আছে গ্ৰেন খ্ৰিপ গ্ৰেন দ্বিতীয়তে আছে ডাও ঘ্ৰেন ডাও তৃতীয়তে আছে তাখি তিলৌখিত চতুৰ্থতে দীখি তিলৌখিত পঞ্চমতে ঘেনখিত তিলৌখিত ষষ্ঠতে ঘেন্তি লৌখিত তিলৌ তাৰপিছত আপোনালোকৰ সপ্তমত আছে থাক ঋঘেন অৰ্থাৎ ঘেন্তি লৌ ঘেন আৰু আঠ হৈছে ঢিন ঘেনখিত তিলৌখিত এই আঠটা বোল আপোনালোকে ভালদৰে শিকিব লাগিব ভালদৰে বজাব পাৰিব লাগিব তেতিয়া আপোনালোকৰ বুলনি স্পষ্ট হ'ব গতিকে আহক আজি আমাৰ এপিচডটি আৰম্ভ কৰোঁ এতিয়া আমি চিধা টিউটৰিয়েললৈ যাওঁ প্ৰথমতে আছে ঘ্ৰেন খ্ৰিত ঘ্ৰেন দ্বিতীয়তে আছে ডাও ঘ্ৰেন ডাও এয়া হৈছে ঘেন্তি লৌ ঘেন্তু বজালে
দ্বিমুখী এয়া হৈছে দ এয়া হৈছে গ এয়া হৈছে ক এয়া হৈছে টি এয়া হৈছে ল এয়া হৈছে ক उजा सावनी करे निकी उजा सावनी कने के करे दादा उजा सावनी कोई दिया निकी ए सावनी टूर नाम की अपनी बजाय ठोका ए ढोल टूर सावनी टूर नाम की है ना क्या होते जी हाँ कोल के होती से है कोल का मजा ना हो बिचारे से सावनी रहने के कुनु नाम ना थके उजा उजा सावनी बोले कुनु स्पेशल कुनु सावनी ना थके जे उजा हाँ बोले ये तो सावनी करेगा आमी ढोलिया हाँ बोले ये तो सावनी करें तेरा कुनु कथा ना है सावनी भाल रहे वाले खुला तो जब भाल है निच्छो पे भाल सावनी गति के आज ट्यूटोरियल आज एपिसोड আজি এপিসোড 10 হস্ত সাধনা অর্থাৎ হাতৰ সাধনা আখাৰ কিছু আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে অলপ মৰম দিব লাইক কমেন্ট শেয়ার সাবস্ক্রাইব সকলোকে কৈ দিব তেতিয়া চেনেলটো অলপ গ্ৰো হ'ব আৰু লগতে মই আশীৰ্বাদ আৰু মৰম পাম আৰু পুনৰবাৰ কৈছো আপোনালোকে যদি ঢোল খোল নাগাৰা ইত্যাদি শিকিব বিচাৰিছে অফলাইন বা অনলাইন যোগে যদি অফলাইন বিচাৰিছে তেজপুৰ লোকসকল আহিব পাৰে অনলাইন বিচাৰিলে আপোনালোকে মোক কণ্টেক্ট কৰিব পাৰে আৰু লগতে যদি আপোনালোকে ক্ৰয় কৰিব বিচাৰে অৰ্থাৎ কিনিব বিচাৰে ভাল ঢোল খোল নাগাৰা ইত্যাদি আপোনালোকে মোক কণ্টেক্ট কৰিব পাৰে ডেসক্ৰিপশ্যনত মোৰ কণ্টেক্ট নম্বৰ দিয়াই আছে সেয়াই কৈ আজি ভিডিঅ'টো সামৰণি মাৰিছোঁ পুনৰ লগ পাম এটি অন্য এপিছডৰ সৈতে ধন্যবাদ।